বছৰৰ আগতে দেখা পোৱা যায় ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰা হয় আজিৰ কেন্দ্ৰীয় কেবিনেটে অসমীয়া আৰু বঙালী দুয়োটা ভাষাকে ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰাৰ পিছত এটা বিতৰ্কৰ পৰিল যে অসমীয়া বঙালী ভাষাৰ পৰা উৎপত্তি হৈছিল অৰ্থাৎ দুইটা ভাষাই ইণ্ডিপেণ্ডেণ্ট দুইটা ভাষা পোন্ধৰশৰ পৰা দুহেজাৰ বছৰ পুৰণি আৰু দুইটা ভাষাৰে পুথি লিখিত গদ্য সেই পৌৰাণিক দিনলৈ চিহ্নিত কৰিব পৰা যায় এটা অসমীয়াৰ বাবে আজিৰ দিনটো এটা ডাঙৰ প্ৰাপ্তি ভাষা আন্দোলন হৈছিল অসমত অসমীয়া ৰাজ্যভাষা হ'ব লাগে বুলি অসমীয়া ভাষাক লৈ বহু ধৰণৰ কথা বতৰা আমাৰ ৰাজ্যখনত চলি থাকিছিলে কিন্তু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগত কোনো এখন চৰকাৰে অসমীয়াক ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰাৰ কথা চিন্তা কৰা নাছিল মই যোৱা তিনিদিনমান আগতে টুইট কৰিছিলো যে অসমীয়া ভাষাই যদি ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা পায় ই অৱসৰপ্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ শৰ্মাই অসমীয়া ভাষা সংৰক্ষণৰ কাৰণে দিয়া যিসমূহ অনুমোদন আছিল তাতকৈ এটা মাত্ৰ সিদ্ধান্তই আমাৰ ভাষাটোক বহুদূৰ আগুৱাই লৈ যাব আগতে ছয়টা ক্লাছিকেল লেংগুৱেজ ভাৰত চৰকাৰে স্বীকৃতি দিছিল আজি মাৰাঠী পালি প্ৰাকৃত অসমীয়া আৰু বঙালী এই ভাষাকেইটাক ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা প্ৰদান কৰিলে অৰ্থাৎ আমাৰ দেশত এতিয়া এঘাৰটা ক্লাছিকেল লেংগুৱেজ হ'ব প্ৰতিটো লেংগুৱেজেই পোন্ধৰশৰ পৰা দুহেজাৰ বছৰ পুৰণি প্ৰতিটো লেংগুৱেজেই স্বাধীন আৰু প্ৰতিটো লেংগুৱেজৰ লিখা লিখিত আৰু কথিত তাৰ পৌৰাণিকত্ব দুহেজাৰ বা পোন্ধৰশ বছৰলৈ চিহ্নিত কৰিব পাৰি অসমীয়াৰ বাবে আজিৰ দিনটো এক বিশাল প্ৰাপ্তি অলপ আগতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই টেলিফোন কৰিছিলোঁ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক হৃদয়ৰ গভীৰতম সোণৰ পৰা অসমীয়া ৰাইজৰ হৈ ধন্যবাদ আগবঢ়াইছিলোঁ কোনো আন্দোলন নাই কোনো দাবী নাই মাত্ৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত কেইখনমান পত্ৰৰ আদান প্ৰদান মোদী ডাঙৰীয়াক মই সাক্ষাৎ কৰি আজিৰ পৰা কিছুমাহ পূৰ্বে অনুৰোধ কৰিছিলো দেশৰ সাংস্কৃতিক মন্ত্ৰীৰ লগতো কথা বতৰা পাতিছিলো আৰু সকলোৰে সহযোগিতা বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি অসমীয়াই এক বিৰল মৰ্যাদা প্ৰদান কৰিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটা কবিতা মোৰ সদায় মনত থাকে কামৰূপা মোৰ সুৱা ভাষা জগত সভালে সুজল কহিনুৰ পিন্ধি হাঁহি ৰূপা হব সঁচাকৈয়ে আজি অসমীয়া ভাষাই জগত সভালৈ এক নতুন যাত্ৰা আৰম্ভ কৰিলে অসমীয়া ভাষাই উজ্জ্বল সুজল কহিনুৰ পিন্ধি হাঁহি জ্যোতিৰূপা হব মই পুনৰ এবাৰ এই ভাষাটোক জীয়াই ৰখাৰ বাবে ভাষা সাহিত্যৰ গৱেষণা কৰি এই ভাষাটোক এই পৰ্যায়লৈ লৈ অহাৰ বাবে মই প্ৰতিগৰাকী অসমীয়ালৈ আজিৰ এই সুন্দৰ দিনটোত অভিনন্দন জনাইছো সঁচাকৈয়ে অসমীয়া ভাষা জগত সভালে যাব প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক কৃতজ্ঞ অসমীয়াৰ হৈ আকৌ এবাৰ ধন্যবাদ জনাইছো অহাকালি আপোনালোকে এবাৰ দিনটোৰ যিকোনো সময়ত আমাৰ ভাষাটোৰ এই অসাধাৰণ সাফল্যক লৈ এটা যেন ফেচবুকত একলম লিখে টুইটাৰত অকণমান সৰুকৈ হ'লেও এটা পষ্ট কৰে ইনষ্টাগ্ৰামত লিখে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক যাতে ধন্যবাদ জনাবলৈ নাপাহৰে কাৰণ আন্দোলন নোহোৱাকৈ অসমে একোৱেই নাপায় বুলি আমাৰ ৰাজ্যখনত এটা মতবাদ আছিল আজি আমি তাক সলনি কৰিছো আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত আজি অসমীয়াই আন্দোলন নকৰাকৈ এটাৰ পিছত এটা সাফল্যৰ মুকুত শিৰত পিন্ধিবলৈ সক্ষম হৈছে পুনৰ এবাৰ অসমীয়া ভাষাক এই পৰ্যায়লৈ লৈ অহাৰ বাবে অসম সাহিত্য সভাকে ধৰি ভাষা জননীৰ সেৱক ধন্যবাদ জনাইছো বৰাক উপত্যকাৰ ৰাইজে বঙালী ভাষা ব্যৱহাৰ কৰে আজিৰ এই দিনটোত বঙলা ভাষায়ো ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা পোৱাৰ বাবে মই তেখেতসকলকো ধন্যবাদ জনাইছো মাৰাঠী পালি আৰু প্ৰাকৃত ভাষাই ক্লাছিকেল লেংগুৱেজৰ মৰ্যাদা পোৱাৰ বাবে এই ভাষা ভাষী লোকসকলকো মই অন্তৰৰ গভীৰতম কোণৰ পৰা পুনৰ এবাৰ অভিনন্দন জনাইছো মই ফেচবুক ধন্যবাদ ৰূপম বেজবৰুৱাই লিখিছে থেংক ইউ চ' মাচ মিণ্টু দাসে লিখিছে ধন্যবাদৰ পাত্ৰ আপুনিও মামা প্ৰদীপ কাকতিয়ে আছাম কোনোবাই লিখিছে আহ আছিফ আহমেদে লিখিছে গ্ৰেট গ্ৰেট মোমেণ্ট অফ প্ৰাইড ছাৰ হিমাংশু নাথে লিখিছে ধন্যবাদ মামা দেৱতোষ দাসে লিখিছে গ্ৰেট মমেণ্ট ফৰ আছ বহুজনে মোকো ইয়াত অভিনন্দন জনাইছে মই অভিনন্দন পোৱাৰ মোৰ কোনো মই নাভাবো যে ইয়াত মোৰ কিবা ব্যক্তিগত সাফল্য আছে অভিনন্দন পোৱাৰ যোগ্য বুলিও মই নাভাবোঁ কিন্তু এজন গৌৰৱী অসমীয়া হিচাপে আজিৰ এই মুহূৰ্তত মই এজন অসমীয়া হিচাপে আপোনালোকৰ দৰে মই আৰু মোৰ লগত সকলো অসমীয়াই আজি নিশ্চয় গৌৰৱৰ এক বিৰল আনন্দ লাভ কৰিছে

আৰু অহা মাহৰ পৰা অৰ্থাৎ নৱেম্বৰ মাহৰ পৰা এই ধন ডি বি টি যোগে সকলো ছাত্ৰীৰ এই আঁচনিত যোগ্য বুলি বিবেচিত হোৱা প্ৰতিগৰাকী ছাত্ৰীৰ বেংক একাউণ্টলৈ আমি ট্ৰাঞ্চফাৰ কৰিম আৰু কোনোবা ছাত্ৰী যদি ভুলত বাদ পৰি যায় আপোনালোকে মোক জনাব মই তৎকালীনভাৱে ব্যৱস্থা ল'ম মই বিশ্বাস কৰোঁ যে উচ্চতৰ মাধ্যমিকত প্ৰথম বৰ্ষত নামভৰ্তি কৰা ছাত্ৰী স্নাতক পৰ্যায়ত নামভৰ্তি কৰা প্ৰথম বৰ্ষৰ ছাত্ৰী আৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰা প্ৰথম বিভাগৰ ছাত্ৰী সকলোৱে এই আঁচনিৰ হিতাধিকাৰী ৰূপে যোগ্য কোনোবাই যদি এই আঁচনিৰ পৰা বাদ পৰিছে আমাক নিশ্চয় জনাব

উৎসৱ পালনৰ বাবে চৰকাৰে যি অনুদান আগবঢ়াব সেই অনুদানো আমি আপোনালোকক জনাব বিচাৰো অহাকালিৰ দিনটো অসমৰ কাৰণে আৰু এটা বিশেষভাৱে গুৰুত্বপূৰ্ণ বহুদিনৰ পৰা আপোনালোকৰ মনত আছে অসমৰ বিভিন্ন জিলাত বা বিভিন্ন স্থানত মহকুমা দাবীত বিভিন্ন সময়ত বিভিন্ন আন্দোলন চলিছিল আৰু কেতিয়াবা কেতিয়াবা অতিকে প্ৰয়োজনীয় বুলি ভবাৰ পিছতো কৰবাৰ পৰা ৰিয়েকশ্যন আহিব বুলি মহকুমাসমূহৰ নিৰ্মাণৰ দাবীবোৰ কৰবাত পেণ্ডিং হৈ পৰি আছিল এতিয়া আমি অসমত মহকুমা ব্যৱস্থাটোৰ বিলুপ্তি কৰিছোঁ অহাকালিৰ পৰা আমাৰ ৰাজ্যত কোনো মহকুমা নাথাকিব মহকুমাক আমি এতিয়াৰ পৰা সম জিলা বুলি কানিম সম জিলা মানে জিলাৰ প্ৰায় সমান জিলা উপায়ুক্তৰ যিমান ক্ষমতা থাকে সম জিলাধিপতি একেই সমান ক্ষমতা থাকিব অহাকালি আমি ঊনচল্লিশটা বিধানসভা সমষ্টিত মহকুমাৰ পৰিৱৰ্তে বা মহকুমা ব্যৱস্থাৰ বিলুপ্তি কৰি আমি সম জিলা স্থাপন কৰিম এয়া হ'ল প্ৰথম পৰ্যায় দ্বিতীয় পৰ্যায়ত আমি আৰু প্ৰায় পয়ত্ৰিশটা বিধানসভা সমষ্টিত আমি সম জিলাৰ কাৰ্যালয় স্থাপন কৰিম অহা কালি আৰু পৰহি আমাৰ মন্ত্ৰীসভাৰ সদস্যসকলে অসমৰ বিভিন্ন স্থানত গৈ সম জিলাসমূহৰ আধাৰশিলা স্থাপন কৰিব ইয়াৰ ফলত ভূমিৰ বিভিন্ন কামৰ বাবে সততে আমি জিলা সদৰ কাৰ্যালয়ত যাব নালাগিব বিভিন্ন ধৰণৰ এনঅ চি পাৰ্মিশ্যনৰ বাবে আমি জিলাৰ সদৰ সদৰত যাব নালাগিব এম এল এ আনটাই আদি বিভিন্ন চৰকাৰী টকা চৰকাৰী ধনৰ লেনদেনৰ বাবে আমি জিলা সদৰত যাব নালাগিব আবকাৰী বিভাগৰ কাম কাজৰ বাবে আমি জিলা সদৰত যাব নালাগিব ৰেচন কাৰ্ড আদি বনোৱাৰ কাৰণে আমি জিলা সদৰত যাব নালাগিব এই সম জিলাৰ কাৰ্যালয়তে এই গোটেইবোৰ কাম সমাপন হ'ব মই ভাবোঁ এই সম জিলাৰ ব্যৱস্থাই বহুদিনৰ মহকুমা আন্দোলনৰো এটা সফল সামৰণি পৰিলে লাহে লাহে এশ ছাব্বিছটা সমষ্টিতে এই সম জিলা স্থাপন হ'ব অহাকালি আমি এটা নতুন প্ৰশাসনিক ব্যৱস্থাত এটা নতুন আৰম্ভণি কৰিম আপোনালোকৰ সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আপোনালোকৰ আশীৰ্বাদ কামনা কৰিছোঁ আপোনালোকৰ বিধানসভা সমষ্টিটোত আজি ৰাতিপুৱা বাতৰি কাকতত আমি দিছোঁ মোৰ টুইটাৰ ফেচবুকতো দিছোঁ ক'ত ক'ত জিলা সম জিলাৰ কাৰ্যালয় স্থাপন হ'ব সমষ্টিটোৰ বিধায়কসকল অনুষ্ঠানত থাকিবই আপোনালোকেও এই অনুষ্ঠানত কাৰণ ই আপোনাৰ বিধানসভা সমষ্টিৰ বাবে জিলাৰ মুখ্য কাৰ্যালয়ক নোযোৱাকৈ আমাৰ কাম কাজসমূহ বিধানসভা স্তৰতে সমাপন হব প্ৰশাসনক ৰাইজৰ ওচৰলৈ লৈ অহাৰ বাবে ই আমাৰ এক নতুন প্ৰচেষ্টা আপোনালোকৰ সহায় আৰু সহযোগিতা মই নিশ্চয় কামনা কৰিম আগৰ ব্ৰডকাষ্টত কোৱা মতে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত প্ৰথম পৰ্যায়ত আমি পঁচিছ হাজাৰ যুৱক যুৱতীলৈ আৰ্থিক সাহায্য আগবঢ়ালো এই আঁচনিত এইবাৰ আটাইতকৈ বেছি যুৱকসকল নিৰ্বাচিত হৈছে মই ইলেকশ্যনৰ মিটিঙত গ'লে যুৱকসকলে মোক প্ৰায়ে কয় যে মামা আমাৰ বাবে একো আঁচনি নাই নেকি মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিত আটাইতকৈ মোৰ ল'ৰা ভাগিনসকলে বেছিকৈ সুবিধা পাইছে অহা পাঁচ তাৰিখৰ পৰা আমি দ্বিতীয় পৰ্যায়ৰ আবেদন লোৱাৰ কামো আমি আৰম্ভ কৰিম যিসকলে সঁচাকৈয়ে ব্যৱসায় কৰিব খোজে উদ স্থাপন কৰিব খোজে তেওঁলোকৰ বাবে দুই লাখ টকাৰ সঁচাকৈ ই এটা ডাঙৰ প্ৰয়োজনীয়তা পূৰণ কৰে বহুতে মোক হোৱাটছএপত লিখিছে যে এই দুই লাখ টকাই আমাক বহুত সহায় কৰিব মই প্ৰথম আপোনালোকক এক লাখ টকা দিম এক লাখ টকাৰ সদ্বৱহাৰ হ'লে আপোনালোকে দুই লাখ টকা পিছৰ ইনষ্টলমেণ্ট এক লাখ টকা আপোনালোকে পাব পাৰিব দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীৰ চিনাক্তকৰণৰ হিতাধিকাৰী নিৰ্বাচনৰ কামো আমি সুন্দৰভাৱে আৰম্ভ কৰিম এ ডি আৰ পৰীক্ষাও খুব সুন্দৰকৈ পাওঁ তৃতীয় বৰ্গৰ চাকৰিৰ পৰীক্ষা সমাপন হ'ল আজিৰ পৰা পুলিচৰ ৰিক্ৰুইটমেণ্টটো আৰম্ভ হ'ল মোক ৰাতিপুৱা ডি জি পি মহোদয়ে জনাইছে যে পুলিচৰ ৰিক্ৰুইটমেণ্টৰো যি দৌৰৰ ফিজিকেল টেষ্ট বা দৌৰ আদি কৰিব লাগে তাৰ পৰা আৰম্ভ হৈছে আৰু নিৰ্দিষ্ট সময়ৰ ভিতৰত তেওঁলোকে এই কাম সমাপন কৰিব আৰক্ষী তৃতীয় বৰ্গৰ পৰীক্ষা শেষ হল অহা ঊনত্ৰিশ অক্টোবৰত আমি চতুৰ্থ বৰ্গৰ পৰীক্ষা

কৃতজ্ঞতা জনাইছো প্ৰথমটো পৰীক্ষাৰ এনচাৰ কি আহিলে প্ৰায় আশী হাজাৰ লৰা ছোৱালীয়ে অ এম আৰ চি টো আবেদন কৰি সংগ্ৰহ কৰিলে